নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, আজি পুনৰ আপোনালোকৰ বাবে এই ভিডিঅ'টি DHSৰ যিটো এক্সাম আছিলে তাৰ ওপৰত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। অৰ্থাৎ আপোনালোকৰ স্বাস্থ্য বিভাগৰ লিখিত পৰীক্ষাটো কেতিয়া হ'ব সেই কথা আজি পুনৰ ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। তেখেতে উল্লেখ কৰিছে যে আপোনালোকৰ যিটো এই স্বাস্থ্য বিভাগৰ লিখিত পৰীক্ষাটো আছে এই পৰীক্ষাটো প্ৰায় একমাহ বা ডেৰ মাহ ভিতৰতে হ'ব। চ' তেওঁ কি কৈছে আপোনালোকে ভিডিঅ' কনফাৰেন্স যোগেদি সকলোৱে জানিব পাৰিব। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। চ' ফ্ৰেণ্ডছ, আপোনালোকে দেখা পাইছে এই পোষ্টটো ইয়াতে উল্লেখ আছে যে 100,000 নিযুক্তি যি সম্পন্ন কৰাৰ বাবে তৎপৰ ৰাজ্য চৰকাৰ হৈছে অসম চৰকাৰে, যি আমাক 100,000 নিযুক্তি দিয়াৰ কথা আছিলে। ইয়াৰ কাৰণে সকলোবিলাক তেওঁলোকে তৎপৰতা অৱলম্বন কৰিছে যাতে নিযুক্তি প্ৰক্ৰিয়াটো সোনকালে আৰম্ভ হয়। ইয়াৰ উপৰি আমাৰ যিটো স্বাস্থ্য বিভাগৰ পৰীক্ষা আছিলে DHSৰ, যিখিনি আমাৰ 5,000তকৈ অধিক পদ আছিলে, চ' এইখিনি পৰীক্ষা আপোনালোকৰ অনুষ্ঠিত প্ৰায় 1 আৰু 1.5 মাহৰ ভিতৰতে অনুষ্ঠিত হ'ব বুলি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই ঘোষণা কৰিছে। চ' তেখেতৰ এটা ভিডিঅ' ক্লিপ আছে, চ' আপোনালোকে ভিডিঅ' ক্লিপটো চালে মানে সকলো কথা আজি এই ভিডিঅ'টোত ভালদৰে গম পাব। চ' আপোনালোকে ভিডিঅ'টো প্ৰথমতে চাই লওক। পৰীক্ষাবিলাক তেনেধৰণে হৈ আছে স্বাস্থ্য বিভাগৰো, বাকী পৰীক্ষাটো আমি 1-1.5 মাহৰ ভিতৰত অনুষ্ঠিত কৰিম পৰীক্ষাবিলাক। চ' ফ্ৰেণ্ডছ, আপোনালোকে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া যিটো ভিডিঅ' আছিলে এইটো চাই নিশ্চয় গম পাইছে যে বৰ্তমান আমাৰ যি স্বাস্থ্য বিভাগৰ Grade 4 এক্সামটো হ'বলগীয়া আছে প্ৰায় 5,000তকৈ অধিক পদ। চ' এইখিনি পদত আপোনালোকৰ এক্সামটো নিশ্চয় হ'ব। চ' তাৰ কাৰণে আপোনালোকে কিছুদিন অপেক্ষা কৰিব লাগিব। আৰু কিমান অপেক্ষা কৰিব তেওঁলোকে উল্লেখ কৰিছে যে প্ৰায় 1 মাহ আৰু 1.5 মাহ। চ' বৰ্তমান এতিয়া অক্টোবৰ মিডল ছিজন চলি আছে। চ' আপোনালোকৰ নৱেম্বৰ লাষ্টলৈ এই পৰীক্ষাটো অনুষ্ঠিত হ'ব। চ' তাৰ কাৰণে আপোনালোকে প্ৰিপেৰেশ্যন চলাই থাকিব। যিমান পাৰে আপোনালোকে কষ্ট কৰিব তেতিয়াহে আপোনালোকে এটা চাকৰিভাৱে লাভ কৰিবলৈ সফল হ'ব। তাৰোপৰি বন্ধু বান্ধৱীসকল, আজি আমাৰ চেনেলত এইবোৰ স্বাস্থ্য বিভাগৰ ওপৰত বহুতো আমি ভিডিঅ' আপলোড কৰিছোঁ। যদি আপোনালোকে চোৱা নাই তেন্তে আপোনালোকে ভিডিঅ' চাব পাৰিব, য'ত আমি বিভিন্ন ধৰণৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন আলোচনা কৰিছিলোঁ। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব। যদি ভাল পালে লাইক কৰিব, লগতে আমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। তাৰোপৰি যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি লওক, যাতে এনেকুৱা ধৰণৰ আপডেটবিলাক সকলোকৈ আগত আমাৰ চেনেলত দেখিবলৈ পায়। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানেই আছিলে। ধন্যবাদ। জয়া।